হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। আপোনালোকে চাই আছে টেকনিকেল ৱৰ্ল্ড ইউটিউব চেনেল। আজি আমি অসম ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ যি অসম ৰাজপত্ৰ, সেই ৰাজপত্ৰখনৰ বিষয়ে কিছু কথা জানিবলৈ গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, যদি ভাল পায় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব পাৰে, লগতে তলত কমেণ্ট বক্সত মোক কমেণ্ট কৰিব পাৰে। চাওক, আপোনালোকক আগতে মই মোৰ চেনেলৰ পৰা কেইটামান ভিডিঅ' আপলোড দিছিলোঁ। সেই ভিডিঅ'কেইটা অসম ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ ওপৰত সম্পূৰ্ণৰূপে বৰ্ণনা কৰা হৈছিল যে কোনবিলাক শিক্ষানুষ্ঠান অসম চৰকাৰৰ আণ্ডাৰত প্ৰভিঞ্চিয়েলাইজ কৰা হ'ব, কোনবিলাক পোষ্ট ভেঞ্চাৰ পোষ্টক প্ৰভিঞ্চিয়েলাইজ কৰা হ'ব আৰু তেওঁলোকৰ কোৱালিফিকেশ্যন কি হ'ব লাগিব, তেওঁলোকে কি কি নিয়ম মানি চলিব লাগিব ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহে, তাৰ বিষয়ে পূৰ্বতে কোৱা আছে। যদিও এই 2018ৰ যিখন আইন প্ৰকাশ পাইছিলে, সেই আইনখন অনুসৰি কি কি কম্পালচৰি লাগিব, কাৰণ এইকেইটা বৰ্তমান হাই এলাৰ্টৰ বিষয় হৈ পৰিছে। সকলোবোৰ ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ সেই কেইটামান কণ্ডিশ্যনৰ কাৰণে হয়তো বাদ পৰি যাব পাৰে। আপোনালোকে চাওক সেই কণ্ডিশ্যনকেইটা কি হ'ব পাৰে। এই আইনখন প্ৰকাশ হৈছিলে 18 মে' 2018, 28 বহাগ 1940 হওক, 255 নং দিছপুৰৰ পৰা শুক্ৰবাৰে প্ৰকাশ হৈছিলে। এই আইনখনৰ অনুসৰি কি কি ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ বাবে কি কি ৰুল ধৰা হৈছে, মেইন পইণ্টকেইটা কি কি, আৰু সেই মেইন পইণ্টৰ আওতাত কোনবিলাক বিদ্যালয় পৰিছে আৰু সেই মেইন পইণ্টৰ পৰা বাহিৰত কোনবিলাক বিদ্যালয় পৰিছে, আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। হয় চাওক, দিছ এক্ট মে বি কল দি আসাম এডুকেশ্যনেল, উইদিন ব্ৰেকেটত লিখা আছে, প্ৰভিঞ্চিয়েলাইজেশ্যন অফ চাৰ্ভিছ অফ টিচাৰ্ছ এণ্ড ৰি অৰ্গেনাইজেশ্যন অফ এডুকেশ্যনেল ইনষ্টিটিউচনছ এমেণ্ডমেণ্ট এক্ট 2018। এই আইনখনৰ অনুসৰি কি কি দফা দিয়া আছে এবাৰমান চোৱা যাওক। হয়, এই আইনখনৰ মতে আগতে কোৱা হৈছে, মই এইটো কথা আগতে কৈছোঁ যে 2001-2006ৰ আগত এষ্টাব্লিছমেণ্ট হ'ব লাগিব, এইটোতো মেইন পইণ্ট। সেইটো এখন ভেঞ্চাৰ শিক্ষানুষ্ঠানেই হওক বা যিয়েই নহওক, এষ্টাব্লিছমেণ্ট যদি নাথাকে, কোনো যদি প্লট নাথাকে, তেনেহ'লে সেই শিক্ষানুষ্ঠান এটা গঢ়ি উঠিব নোৱাৰে। সেইকাৰণে সেই অনুষ্ঠানটো গঢ় দিবলৈ হ'লে 1-1-6ৰ আগত এষ্টাব্লিছমেণ্ট হ'ব লাগিব। লগতে কি কি দিয়া আছে চাওক, হাইস্কুলৰ কাৰণে কিছুমান আগতে কোৱা হৈছিলে যে হাইস্কুলৰ কাৰণে ক্লাছ 9ৰ যিটো পাৰ্মিশ্যন ৰিকগনেশ্যন সেইটো ধৰা হৈছিলে, আৰু ডিগ্ৰী কলেজৰ কাৰণে TDC পাৰ্ট 1 আৰু হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে HS ফাৰ্ষ্ট ইয়েৰ ধৰা হৈছিলে, লগতে LP কাৰণে ডাইচ কোডৰ যিটো অপশ্যন, ডাইচ কোডৰ অপশ্যন ধৰা হৈছিলে, আৰু ঠিক তেনেধৰণে ME স্কুলৰ কাৰণে একেধৰণৰ সেই ৰুল আছিলে। এতিয়া চাওক ইয়াত আৰু কি কি ইম্পৰ্টেণ্ট ৰুল আছে, ইম্পৰ্টেণ্ট কেইটামান ৰুল আছে বুলি মই কৈ আছোঁ, যদিও ইম্পৰ্টেণ্ট ৰুলকেইটাৰ কথা এতিয়া আলোচনা কৰা নাই, কৰি আছোঁ, চাই থাকক ভিডিঅ'টো। হয় চাওক এই কথাটো প্ৰত্যেকে জানে, যদিও মই পুনৰবাৰ ক'ব বিচাৰিছোঁ। চাওক, প্ৰভাইডেড ডেট দি পাৰ্মিশ্যন ফৰ ফাৰ্ষ্ট ইয়েৰ HS ক্লজ ইন ৰেচপেক্ট অফ হায়াৰ ছেকেণ্ডেৰী স্কুল, হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে HS ফাৰ্ষ্ট ইয়েৰটোৰ পাৰ্মিশ্যন থাকিব লাগিব 1-1-6ৰ আগত। নেক্সটতে চাওক, কনকাৰেঞ্চ ফৰ ফাৰ্ষ্ট ইয়েৰ HS ক্লাছেছ ইন ৰেচপেক্ট অফ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল, যদি ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল হয় তেনেহ'লে ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ কাৰণে ফাৰ্ষ্ট ইয়েৰ আৰু HS ফাৰ্ষ্ট ইয়েৰ কনকাৰেঞ্চ থাকিব লাগিব 1-1-6ৰ আগত। নেক্সট চাওক, ৰিকগনেশ্যন ফ্ৰম বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন, আৰু ৰিকগনেশ্যনো থাকিব লাগিব। নেক্সট চাওক, আসাম ফৰ ক্লাছ 9 ইন ৰেচপেক্ট অফ হাই স্কুল, হাই স্কুলৰ কাৰণে ক্লাছ 9ৰ যিটো বোৰ্ডৰ ৰিকগনেশ্যন দিয়ে, আসাম অসমৰ পৰা যিটো অসম শিক্ষা বোৰ্ডে যিটো ৰিকগনেশ্যন দিয়ে ক্লাছ 9ৰ, সেই ৰিকগনেশ্যনটো হ'ব লাগিব 1-1-6ৰ আগত। নেক্সট চাওক, কনকাৰেঞ্চ ফৰ TDC পাৰ্ট 1 ইন ৰেচপেক্ট অফ ডিগ্ৰী কলেজ, ডিগ্ৰী কলেজৰ ক্ষেত্ৰত কনকাৰেঞ্চ হ'ব লাগিব পাৰ্ট 1ৰ কাৰণে 1-1-6ৰ আগত। এইটো লিখিছে, বিফ'ৰ 1-1-6 চেল বি ট্ৰিটেড এজ দি পাৰ্মিশ্যন কনকাৰেঞ্চ অ' ৰিকগনেশ্যন এজ দি কেচ মে বি ফৰ দি পাৰ্পজ অফ দি প্ৰভিঞ্চিয়েলাইজেশ্যন অফ চাৰ্ভিচ অফ টিচাৰ্ছ এণ্ড অ' টিউটৰ্ছ আণ্ডাৰ দিছ এক্ট, এই এক্টখনৰ ভিতৰত তেতিয়াহে পৰিব যেতিয়ালৈকে 1-1-6 আগত ডিগ্ৰী কলেজৰ ফাৰ্ষ্ট ইয়েৰ কনকাৰেঞ্চ থাকিব, হায়াৰ ছেকেণ্ডেৰী HS ফাৰ্ষ্ট ইয়েৰৰ পাৰ্মিশ্যন থাকিব,
আৰু ছিনিয়ৰ ছেকেণ্ডেৰীৰ কাৰণে HS ফাৰ্ষ্ট ইয়েৰৰ কনকাৰেঞ্চ থাকিব, লগতে হাইস্কুলৰ কাৰণে ক্লাছ নাইনৰ বোৰ্ডৰ পাৰ্মিশ্যন থাকিব লাগিব, ৰিকগনেশ্যন থাকিব লাগিব 116ৰ আগত। এইখনতে এটা কথা কৈ থওঁ, চাওক বহুতো বৰ্তমান হাইস্কুল হওক, বিশেষকৈ হাইস্কুলৰ ক্ষেত্ৰত এই প্ৰব্লেমটো দেখা যায়। এই প্ৰব্লেমটো হ'ল যে বহুতো হাইস্কুলৰ ক্লাছ নাইনৰ এফেক্ট ডেটটো পৰি যায় বহুত আগত, 116ৰ বহুত আগতে এফেক্ট ডেট পৰে, কিবা কাৰণে ডিফাৰ হৈ যায় বা কিবা লেণ্ডৰ খেলি মেলিৰ কাৰণে আগতে হয়তো তেনেকুৱা হৈছে বহুতো হাইস্কুল, বহুতৰ ক্ষেত্ৰত কাৰোবাৰ 111 আছে, 2001 চনৰ 1 জানুৱাৰী তাৰিখত এফেক্ট ডেট আছে, বা 2000 চনত এফেক্ট ডেট আছে 1 জানুৱাৰী তাৰিখত, বা 1995ত এফেক্ট ডেট থাকিব পাৰে কোনোবা বিদ্যালয়ৰ, বা তাৰ আগতে হ'ব পাৰে, বা 2003টো হ'ব পাৰে, কিন্তু সেইসকল বিদ্যালয়ৰ এফেক্ট ডেটটোহে সেইটো। কিন্তু তেওঁলোকৰ এটা কণ্ডিশ্যন আছে, কণ্ডিশ্যনটো কি মই কৈ আছোঁ চাওক, হয় কণ্ডিশ্যনটো কি চাওক, এই পইণ্টটো যদি এবাৰ ভালকৈ চোৱা যায়, এই পইণ্টটোৰ কাৰণে বহুতো বিদ্যালয় এতিয়া এই আইনখনৰ পৰা আওতালৈ অহা নাই। এই বস্তুটো এবাৰ যদি ভালকৈ মন দিয়ে চাওক, প্ৰভাইডেড ফাৰ্ডাৰ ডেট দি অৰ্ডাৰ ফৰ ছাচ পাৰ্মিশ্যন ৰিকগনেশ্যন এণ্ড কনকাৰেণ্ট চেল হেভ টু বি ইছ্যুড অন অৰ বিফ'ৰ 116, এইটোৱে মেইন বস্তু, এণ্ড এনি অৰ্ডাৰ ইছ্যুড দেয়াৰ আফটাৰ উইথ এনি ৰেট্ৰস্পেক্টিভ এফেক্ট চেল নট বি কনচিডাৰ্ড ফৰ দি ফাৰ্ষ্ট purpose of provincialization of service of any teacher and tutor as the case may be of the institution. এইটোৱে হ'ল মেইন বস্তু, এই বস্তুটোতে বহুতো বিদ্যালয় লাগি ধৰিছে, দেওনা পাৰ হ'ব পৰা নাই। এই বস্তুটো হ'ল ইছ্যু ডেট, ক্লাছ নাইনৰ বোৰ্ডৰ যিটো পাৰ্মিশ্যন কাগজ আছে, সেই পাৰ্মিশ্যন কাগজখনৰ ইছ্যু ডেটটো বৰ্তমানলৈকে যিসকলৰ আছে আছে, কিন্তু বহুতৰে 116ৰ আগত নাই। 1 জানুৱাৰী 2006 আগত ইছ্যু ডেট হ'ব লাগিব, বা 1 জানুৱাৰী 2006 হ'লেও প্ৰযোজ্য হ'ব, কিন্তু 2 জানুৱাৰী 2006 হ'লেও সেইখন প্ৰযোজ্য নহ'ব, অৰ্থাৎ এই আইনখনৰ আওতালৈ নাহিব। মই এইটো কোৱা নাই যে সেইসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান কমপ্লিট বন্ধ হৈ যাব, বা কমপ্লিট চৰকাৰে একেবাৰে নলয় বুলি মই ক'ব খোজা নাই, কিন্তু এই আইনখনৰ পৰা বাদ পৰি যাব, ল'বও পাৰে ভৱিষ্যতে আইন সলনি হ'লে, কিন্তু এই আইনখনৰ পৰা বাদ পৰি যাব। এই ইছ্যু ডেট মই এই ভিডিঅ'টো এইটো কাৰণে বনাব বিচাৰিছোঁ, এই ইছ্যু ডেটৰ কথা ক'বৰ কাৰণে এই মই ভিডিঅ'টো বনাইছোঁ। আপোনালোকে যদি ভাল পায় তেনেহ'লে কমেণ্ট কৰক কমেণ্ট বক্সত, আৰু যদি ভাল পাইছে লগতে লাইক কৰক, শ্বেয়াৰ কৰিব পাৰে আপোনালোকৰ বন্ধুবৰ্গসকললৈ। এই ইছ্যু ডেটটো 116ৰ আগত হ'বই লাগিব, মাষ্ট বি 116ৰ আগত নোহোৱা ইছ্যু ডেট বহুতো বিদ্যালয় বৰ্তমান বাদ পৰি গৈছে। আপোনালোকে বৰ্তমান যদি এই কথাটো সত্যতা বিচাৰ কৰিব বিচাৰে, তেনেহ'লে আপোনালোকে গুৱাহাটীৰ DPI-ত এই কথাটো খবৰ কৰি চাওক, নহ'লেও আপোনালোকে নেটত চাৰ্চ কৰি চাওক, PDF মানে আপোনাৰ এই আইনখন মাৰি দিয়ক, তেনেহ'লে ডেফিনেটলি পাই যাব। আইনখন মাৰিবৰ কাৰণে মই ৱেবছাইটটো কৈ দিছোঁ, আপোনালোকে শুনি লওক এবাৰ, www.assam Vensar School Amendment Act 2018, আকৌ এবাৰ কৈ দিছোঁ, www.assam Vensar School Provincialization Amendment Act 2018 বুলি চাৰ্চ কৰক গুগলত, তেনেহ'লে এই আইনখনৰ PDFটো সম্পূৰ্ণৰূপে আপোনালোকে পাব পাৰিব, তাত সম্পূৰ্ণৰূপে চাই ল'ব পাৰিব ইছ্যু ডেটৰ বিষয়ে কি ধুনীয়াকৈ লিখা আছে কমপ্লিট। আৰু এটা কথা মই ক'ব বিচাৰিছোঁ, বহুতৰে এইটো প্ৰব্লেম হয় যে যিবিলাক ক্লাছিকেল পোষ্টৰ ক্ষেত্ৰত বা হিন্দী পোষ্টৰ ক্ষেত্ৰত এই প্ৰব্লেমটো সাধাৰণতে দেখা যায়। সেই প্ৰব্লেমটো হ'ল তেওঁলোকৰ
কোনোবা মই কোৱা নাই, মই এইটো কোৱা নাই যে সকলোবোৰেই, হয়তো বেয়া পাব নালাগে, সকলোবোৰৰ কাৰণে বুলি মই ক'ব খোজা নাই। কিছুমান ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ হয়তো আছে বা নাথাকিবও পাৰে, সেইটোৰ মোৰ ভুল হয়তো আপোনালোকে নধৰিব চাগে। কিয়নো চাব, কেতিয়াবা কোনোবা এবছৰ 10টা এপিয়াৰ নহয়, 9টা হয়, 8টা হয়, এই ক্ষেত্ৰত অকণমান প্ৰব্লেমৰ সন্মুখীন হোৱা দেখা যায়, প্ৰব্লেম সন্মুখীন হ'বও পাৰে এই আইনখনৰ অনুসৰি। ইয়াত লিখা আছে বা 2017ৰ আইনখন আপোনালোকে চালে হয়তো বুজিব, 10টা ষ্টুডেণ্ট লাগিবই এনি ক্লাছিকেল পোষ্টৰ কাৰণে বা এডিশ্যনেল পোষ্টৰ কাৰণে, তেতিয়া তেওঁ পোষ্টো হৈ আহিব। 10টা ষ্টুডেণ্ট এপিয়াৰ হ'ব লাগিব, মানে এপিয়াৰ হ'ব লাগিব, 10টা ষ্টুডেণ্ট এপিয়াৰ হ'ব লাগিব। 10টা ষ্টুডেণ্ট যিসকল ভেঞ্চাৰ শিক্ষানুষ্ঠান, বিশেষকৈ হাইস্কুলৰ ক্ষেত্ৰত, হাইস্কুলৰ ক্ষেত্ৰত 10টা এই এডিশ্যনেল ছাবজেক্টত এপিয়াৰ হৈছে, এডিশ্যনেল ছাবজেক্টতহে 10টা এপিয়াৰ হৈছে, সেইসকলৰ পোষ্টসমূহ কমপ্লিট হৈ আহিব। আগতে মোক কমেণ্ট কৰিছে এই ক্ষেত্ৰত। আৰু 25 ষ্টুডেণ্টতো লাগিব, সেইটো সকলোৱে গম পাইছে আপোনালোকে। তাৰোপৰি আৰু কেইটামান কথা আছে ইয়াত, এই কথাকেইটা হ'ল, ফৰ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচ অফ ওৱান টিচাৰ অ'ৰ টিউটৰ এজ দি কেছ মে বি ইন ইচ ছাবজেক্ট ইনক্লুডিং দি ক'ৰ ছাবজেক্ট, এইটো কৈ দিছে ক'ৰ ছাবজেক্ট, ইন কেছ অফ ভেঞ্চাৰ হাই স্কুল অ'ৰ ভেঞ্চাৰ হাই মাদ্ৰাছ অ'ৰ ভেঞ্চাৰ হায়াৰ ছেকেণ্ডেৰী স্কুল ইন ভেঞ্চাৰ ছিনিয়ৰ ছেকেণ্ডেৰী, এটলিষ্ট 10 ষ্টুডেণ্ট মাষ্ট হেভ বি এপিয়াৰ্ড ইন দি লাষ্ট ফাইনেল এক্সামিনেশ্যন। বিশেষকৈ আমাৰ লাষ্ট ফাইনেল এক্সামিনেশ্যন বুলি ক'লে হাই স্কুলৰ ক্ষেত্ৰত HSLC, হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰত আছাম হায়াৰ ছেকেণ্ডেৰী বোৰ্ডত হ'ব লাগিব, বা এনেকুৱা হাই মাদ্ৰাছাৰ ক্ষেত্ৰত যিটো মাদ্ৰাছাৰ যিটো HSLC হয় সেইটোত কমপ্লিটলি ফাইনেল এক্সাম, সেইটোৱেই তাত এপিয়াৰ হ'ব লাগিব। তাৰোপৰি আৰু এটা কথা কৈ দিছে, চাওক, ফাৰ্ডাৰ ফৰ প্ৰভিঞ্চিয়েলাইজেশ্যন অফ ছাৰ্ভিচ অফ মেক্সিমাম লিমিট অফ 3 টিচাৰ্ছ অ' টিউটৰ্ছ ইন এ পাৰ্টিকুলাৰ ছাবজেক্ট এট দি কে এজ দি কেছ মে বি ইন কেছ অফ এ ভেঞ্চাৰ ডিগ্ৰী কলেজ এটলিষ্ট 15 ষ্টুডেণ্ট ইন দি পাৰ্টিকুলাৰ ছাবজেক্ট মাষ্ট হেভ এপিয়াৰ ইন দি লাষ্ট ফাইনেল এক্সাম। যদি একেটা বিষয়তে 3টা পোষ্ট দিবলগীয়া হয়, তেনেহ'লে সেই তেওঁলোকৰ পোষ্টকেইটাত মিনিমাম 15জন ষ্টুডেণ্ট থাকিব লাগিব ইন ডিগ্ৰী কলেজ, ভেঞ্চাৰ ডিগ্ৰী কলেজৰ ক্ষেত্ৰত এইটো প্ৰযোজ্য, 15জন ষ্টুডেণ্ট থাকিব লাগিব, এজন এটা পোষ্টৰ এগেইনষ্টত 15জন ষ্টুডেণ্ট থাকিব লাগিব, মানে 3×45 ষ্টুডেণ্ট থাকিলে তেতিয়া 3টা পোষ্ট, একেধৰণৰ 3টা পোষ্ট ক্ৰিয়েট হৈ আহিব। আৰু ভিডিঅ'টো ইমানে আছিলে, আৰু ভিডিঅ'টোৰ মই শেষাংশ দেখুৱাব বিচাৰিছোঁ। চাওক, SM বুজৰ বৰুৱাই এইটোৰ দ্বাৰা অনুমোদন জনাইছিলে, কমিশনাৰ এণ্ড ছেক্ৰেটৰী দি গভৰ্ণমেণ্ট অফ লেজিছলেটিভ ডিপাৰ্টমেণ্ট দিছপুৰ গুৱাহাটী 6। এই আৰু ভিডিঅ'টো ইমানে, যদি আৰু কিবা জানিব লাগে তেনেহ'লে কমেণ্ট কৰক, মই কমেণ্টৰ ৰিপ্লাই দি আছোঁ আপোনালোকক। ধন্যবাদ।